কমলাবাৰী আৰু গোৱালগাঁও সংযোগী মাথাউৰি যোৱা এক তাৰিখে জুগুণ্ডাৰী সমীপত যি ব্ৰহ্মপুত্ৰ বাহনী পানী ছিঙি লৈ গৈছিল আৰু বৰ্তমান সময়ত তাৰ পাছতে আচলতে অতি তৎপৰতাৰে ইয়াত ছিগাংশৰ কাম আৰম্ভ হৈছিল আৰু বৰ্তমান সময়ত দেখুৱাইছে যে দুই পাৰৰ যি মাথাউৰি ছিগাংশ দুই পাৰ বৰ্তমান সময়ত এই সংযোগ কৰা হৈছে মেগা জিঅ' টিউব আৰু জিঅ' বেগেৰে এই দুয়োটা পাৰ সংযোগ কৰি বৰ্তমান সময়ত প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত আৰু পৰিৱেশ দেখুৱাইছোঁ এইফালেদি এতিয়া বৰ্তমান সময়ত খোজকাঢ়ি বৰ্তমান সময়ত ৰাইজ পাৰ হ'ব পৰা এক পৰিৱেশ হৈছেই আপোনালোকে আজি খোজকাঢ়ি পাৰ হৈ আহিছে কাম প্ৰায় সম্পূৰ্ণ হৈছে দুয়োটা পাৰ সংযোগ হৈছে সংযোগ হৈছে ভাল হৈছে এতিয়া আমি যাতায়াত ব্যৱস্থাটো পটককৈ পাৰ হ'বলৈ সুবিধাটো পাইছোঁ বেছি নিশ্চিতভাৱে বৰ্তমান সময়ত এনেদৰে ৰাইজ পাৰ পাৰ হ'ব পৰা হৈছে আৰু দুই পাৰ যিহেতু সংযোগ হৈছে বিভিন্নজন ব্যক্তি আছে স্থানীয় ব্যক্তি আমি কথা পাতিম যিহেতু অতি তৎপৰতাৰে এইসমূহ মথাউৰিৰ কাম ইতিমধ্যে কৰা হৈছিল আৰম্ভ কৰা হৈছিল যোৱা 4 তাৰিখৰ পৰা আৰু 4 তাৰিখৰ পৰা বৰ্তমান সময়ত এই দুই ছিগা অংশ বৰ্তমান সময়ত সংযোগ কৰা হৈছে মুখ্যমন্ত্ৰীগৰাকী আহিছিল জলসম্পদ মন্ত্ৰীগৰাকী আহিছিল অতি তৎপৰতাৰে আচলতে কাম আৰম্ভ কৰিবলৈ ইয়াত নিৰ্দেশ প্ৰদান কৰিছিল আৰু 10-15 দিনৰ ভিতৰত এই কাম সমাপ্ত কৰাৰ বাবে নিৰ্দেশ প্ৰদান কৰিছিল স্বাভাৱিকতে খুব আনন্দৰ বিষয় যে এই মাথাউৰি ছিঙি দুয়োটা অঞ্চলক আচলতে যেনেকুৱা এটা ভয়াৱহ পৰিস্থিতিলৈ ঠেলি দিয়া হৈছিল বানপানীৰ ফলত আজি সেই তাৰ অৱসান হৈছে আৰু এটা কথা স্বীকাৰ কৰিব লাগিব যে মুখ্যমন্ত্ৰী আৰু বিভাগীয় মন্ত্ৰী ইয়ালৈ নিজে উপস্থিত থাকি তেওঁলোকে 15 দিন সময়সীমা দিছিল 15 দিনৰ আজি 10 দিন সম্পূৰ্ণ হওঁতেই কামখিনি কৰি তেওঁলোকে পাৰ পাৰ ব্যৱস্থা কৰিছে আজি পুৱাৰে পৰা খুব আনন্দৰে আচলতে ইটো পাৰৰ মানুহ সিটো পাৰলৈ অহা যোৱা কৰিছে বহু ছাত্ৰ ছাত্ৰীৰ ফালে আৱদ্ধ হৈ আছিল যিহেতু ইয়াত কোনো চৰকাৰী বা বেচৰকাৰী নাৱৰ ব্যৱস্থা নাছিল মানুহে বহুত দূৰ প্ৰায় 13 কিলোমিটাৰ আহি তেওঁলোকৰ শিক্ষানুষ্ঠান বা বজাৰ সমাৰ কৰিবলগীয়া হৈছিল আজি এক আনন্দময় পৰিৱেশ সকলো ছাত্ৰ ছাত্ৰী আমি পুৱাৰ পৰা দেখিছোঁ এইফালেদি পাৰ পাৰ হৈ টিউশ্যন আদিলৈ অহা যোৱা কৰিছে খুব ভাল লগা বিষয় যে এটা নতুন পদ্ধতি প্ৰযুক্তিয়ে আচলতে মাজুলীক আকৌ এবাৰ তেওঁলোকে প্ৰমাণ কৰি দেখুৱাইছে চৰকাৰখনে যে গুৰুত্ব আছে মাজুলীৰ গুৰুত্ব আছে বিশ্বত আৰু এই গুৰুত্ব ৰক্ষা কৰি চৰকাৰখনে দায়বদ্ধতাৰে কামখিনি কৰিছে আৰু আমি ঠিকাদাৰ পক্ষ বা অন্য কৰ্মচাৰীসকলকো ধন্যবাদ দিছোঁ কালি যোৱা নিশা 4 বজালৈকে আমি জনা মতে 4 বজালৈকে তেওঁলোকে কাম সম্পূৰ্ণ কৰি ৰাতিপুৱালৈ ৰাইজক এই উপহাৰ দিবলৈ সক্ষম হৈছে আৰু এক অৱৰ্ণনীয় পৰিস্থিতিৰ পৰা বৰ্তমান সময়ত এনেদৰে মথাউৰি সংযোগ কৰা হ'ল আৰু পৰিৱেশটো দেখুৱাইছোঁ যিহেতু বৰ্তমান সময়ত খোজকাঢ়ি এই স্থানেদি বিভিন্নজন পাৰ পাৰ হৈছে আৰু বৰ্তমান সময়ত দুয়োটা পাৰ সংযোগ কৰা হৈছে আৰু ওচৰতে যি বাসক দিছিল সেইসমূহ দেখিলে অনুমান কৰিব পাৰি আচলতে কেনেধৰণৰ এক পৰিস্থিতিৰ উদ্ভৱ হৈছিল ইয়াত আৰু বৰ্তমান সময়ত সুখৰ বিষয় যে বৰ্তমান সময়ত খোজকাঢ়ি এনেদৰে এই পাৰ পাৰ হ'ব পাৰিছে সমগ্ৰ জনসাধাৰণ আৰু কমলাবাৰী আৰু গোৱালগাঁও যি মথাউৰিৰ জুগুণ্ডাৰী অংশত যি ব্ৰহ্মপুত্ৰ বাহনী পানী ছিঙি লৈ গৈছিল সেয়া বৰ্তমান প্ৰায় মেৰামতি সম্পূৰ্ণ হোৱাৰ পথত আৰু 10 দিনৰ ভিতৰতে আচলতে যেনেদৰে প্ৰতিশ্ৰুতি দিছিল সেই দুয়োটা ছিগা অংশই বৰ্তমান সময়ত সংযোগ স্থাপন হৈছে আৰু ৰাইজে বৰ্তমান সময়ত যাতায়াত কৰিব পৰাকৈ এই মথাউৰি সুচল হৈ উঠিছে